নমস্কাৰ নিউজ দালেসকলক স্বাগতম জনাইছো ষ্টুডিঅ'ত, মই শ্বাহলম। আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। নিজ দলৰ বিধায়কসকলক লৈ এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। তেওঁ মন্তব্য কৰিছে, বিজেপিৰ প্ৰাৰ্থিত্ব যদি পুনৰ পাব বিচাৰে তেনেহ'লে কৰিব লাগিব এক বিশেষ চৰ্ত পূৰণ। সেই চৰ্ত যদি পূৰণ নকৰে তেনেহ'লে বৰ্তমানৰ বিজেপি বিধায়কসকলে পুনৰ প্ৰাৰ্থিত্ব নাপাব পাৰে, পুনৰ প্ৰাৰ্থিত্ব দিয়াৰ ক্ষেত্ৰত আমিও চিন্তা কৰিব লাগিব। এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিছে কি এই বিশেষ চৰ্ত? এই বিশেষ চৰ্তটো হৈছে নিজ নিজ সমষ্টিত থকা বিজেপিৰ যি মণ্ডল কাৰ্যালয়, সেই মণ্ডল কাৰ্যালয়সমূহ যদি চলিত যি কাৰ্যকাল, এই কাৰ্যকালতেই পূৰণ কৰিব নোৱাৰে, সম্পূৰ্ণ কৰি তুলিব নোৱাৰে, তেনেহ'লে অহা নিৰ্বাচনত পুনৰ প্ৰাৰ্থিত্ব পোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ সম্ভাৱনা তেনেই তাকৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে, আজি যিহেতু ৰাজ্যিক বিজেপিৰ এক সাংগঠনিক সভা আছিলে, সেই সাংগঠনিক সভাত মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমানৰ বিধায়কসকলে নিজ নিজ সমষ্টিত থকা তেওঁলোকৰ মণ্ডল কাৰ্যালয়সমূহ যদি পূৰ্ণ কৰিব নোৱাৰে, বিজেপিৰ দলৰ বাবে এটা যদি স্থায়ী ঠিকনা তেওঁলোকে সম্পূৰ্ণ কৰি তুলিব নোৱাৰে, তেনেহ'লে অহাবাৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত আমি চিন্তা কৰিব লাগিব বুলি মন্তব্য কৰিছে। যদিহে তেওঁলোকে নিজৰ কাৰ্যালয়টোৱেই সম্পূৰ্ণ কৰিব নোৱাৰে তেনেহ'লে তেনে বিধায়কে, তেনে নেতাই দলৰ প্ৰতিও মৰম কিছু কম কৰে নেকি বুলি প্ৰশ্ন কৰিছে বা প্ৰশ্নবোধক হ'ব বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু সেয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে বিজেপিৰ স্থায়ী কাৰ্যালয় নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ প্ৰাৰ্থিত্ব বহু পৰিমাণে নিৰ্ভৰ কৰিব অহা বিধানসভা নিৰ্বাচনত। তেওঁৰ মন্তব্যই এই মুহূৰ্তত আগবঢ়াইছো। এটা আমি মই বিধায়কসকলক অনুৰোধ কৰিছিলো, আমাৰ প্ৰাক্তন সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই এই ক্ষেত্ৰত আমাক কিছু মাৰ্গদৰ্শন কৰিছে যে সৰভোগ সমষ্টিত তিনিটা মণ্ডলৰে তিনিটা স্থায়ী কাৰ্যালয় আছে, কিন্তু আমাৰ বহুত জিলাত মণ্ডলৰ স্থায়ী কাৰ্যালয় নাই। মই আমাৰ বিধায়ক, প্ৰাক্তন বিধায়ক সকলোকে অনুৰোধ কৰিছোঁ যে মণ্ডল পৰ্যায়ত আমাৰ যাতে কাৰ্যালয় নিৰ্মাণ হৈ উঠে, আৰু সেই দিশত আমি সকলোৱে এটা ব্যৱস্থা ল'ব লাগিব। আৰু যিবিলাক বিধায়কে নিজৰ মণ্ডলৰ কাৰ্যালয় সমাপ্ত কৰিব নোৱাৰিব এই কাৰ্যকালটোৰ ভিতৰত, স্বাভাৱিকতে দলৰ মনত এটা ভাবো সৃষ্টি হ'ব যে এখেতসকলে দলৰ কাম নকৰে, আৰু তেতিয়া টিকট দিওঁতেও আমি কনজিউজ হ'ব লাগিব। চ' সেইটো এটা আমাৰ থাকিব। গতিকে এই